এৰোমা অফ আসামিজ কিচেনত আপোনালোকক স্বাগতম জানাইছোঁ। মই আজি আপোনালোকক তিল আৰু ৰৌ মাছেৰে ৰন্ধা বৰ সুস্বাদু আঞ্জা এখনৰ ৰেচিপি এটা দেখুৱাব লৈছোঁ। আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো ভাল পাব। এতিয়া আহকচোন ভিডিঅ'টো চাওঁ। প্ৰথমতে ৰৌ মাছ কেইটুকুৰা ধুই নিমখ আৰু হালধি সানি ল'ব লাগিব। তিলৰ পেষ্টৰ বাবে তিল অলপমান ধুই লোৱা হৈছে। আদা, নহৰু, কেঁচা জলকীয়া, মানধনীয়া পাত আৰু অলপমান পানী লোৱা হৈছে। এতিয়া মিক্সিৰ জাৰটোত তিল, আদা, নহৰু, কেঁচা জলকীয়া, মানধনীয়া পাত আৰু অলপমান পানী মিহলাই মিক্সিত মিহিকৈ পিচি ল'ব লাগিব। প্ৰিয়দৰ্শক, মোৰ এই চেনেলটোত আমাৰ পৰম্পৰাগত বিভিন্ন ধৰণৰ সুস্বাদু ৰেচিপিৰ ভিডিঅ' আপোনালোকে চাবলৈ পাব। আপোনালোকে যদি এতিয়াও মোৰ চেনেল এৰোমা অফ আসামিজ কিচেনক ছাবস্ক্ৰাইব কৰা নাই, অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিবচোন। লগতে কাষত থকা বেল আইকনটো টিপি দিলে মোৰ আহিবলগীয়া নতুন ৰেচিপিসমূহৰ ভিডিঅ'বোৰ আপোনালোকে মই ভিডিঅ' পোষ্ট কৰাৰ লগে লগে পাই যাব। এতিয়া কেৰাহীখন জুইৰ ওপৰত গৰম কৰি তাতে প্ৰয়োজনমতে মিঠাতেল দি তেলখিনি ভালদৰে গৰম হ'বলৈ দিব লাগিব। এতিয়া গৰম তেলত মাছকেইটুকুৰা দি দুয়োফালে ৰঙচুৱা হোৱাকৈ ভাজি ল'ব লাগিব। মাছকেইটুকুৰা ভজা হৈ গৈছে। এতিয়া মাছকেইটুকুৰা নমাই থ'ব লাগিব। মাছৰ আঞ্জা ৰান্ধিবৰ বাবে আপোনালোকে নিজৰ হিচাপত তেল ল'ব পাৰিব। মই অলপমান তেল কমাই লৈছোঁ। এতিয়া আঞ্জা ৰান্ধিব জোখাৰে কেৰাহীত তেল ৰাখি তাতে তেজপাত আৰু কুটি ৰখা পিঁয়াজখিনি দি অলপ সময় ভাজিব লাগিব। পিঁয়াজখিনি অলপ সময় ভজাৰ পিছত ৰঙচুৱা হ'বলৈ ধৰিছে। এতিয়া তাতে প্ৰয়োজনমতে নিমখ আৰু হালধি দি লৰাই দিব লাগিব। হালধিখিনি তেলৰ লগত বৰ ধুনীয়াকৈ মিলি গৈছে। এতিয়া তাতে তিলৰ পেষ্টখিনি দি ভালদৰে লৰাই দিব লাগিব। এতিয়া অলপমান পানী যোগ কৰি পানীখিনি শুকাই তিলৰ পেষ্টখিনি ঘন হোৱালৈকে ভাজিব লাগিব। অলপ সময় ভজাৰ পিছত তিলৰ পেষ্টখিনি ঘন হৈ পৰিছে। এতিয়া তাতে প্ৰয়োজনমতে গৰম পানী ঢালি আঞ্জাখন ভালদৰে লৰাই উতলিবলৈ দিব লাগিব। আঞ্জাখন ভালদৰে উতলিলে তাতে প্ৰয়োজনমতে জালুকৰ গুড়ি দিব লাগিব। তাৰপিছত ভজা মাছকেইটুকুৰা দি আঞ্জাখন ঢাকি উতলিবলৈ দিব লাগিব। তিল আৰু ৰৌ মাছৰ আঞ্জাখন ৰান্ধিবৰ বাবে মই লৈছোঁ ক'লা তিল, ৰৌ মাছ, পিঁয়াজ, তেজপাত, জালুকৰ গুড়ি, মানধনীয়া পাত, কেঁচা জলকীয়া, আদা, নহৰু, নিমখ, হালধি, মিঠাতেল আৰু পানী। আঞ্জাখন অলপ সময় উতলোৱাৰ পিছত বৰ ধুনীয়া ঘন হৈ পৰিছে। এতিয়া তাতে তিনিটামান মানধনীয়া পাত হাতেৰে ছিঙি প্ৰায় এক মিনিটমান সময় আঞ্জাখন আকৌ উতলিবলৈ দিব লাগিব। তিল আৰু মানধনীয়া পাতেৰে ৰন্ধা ৰৌ মাছৰ আঞ্জা প্ৰস্তুত হৈ গৈছে। এতিয়া গেছৰ জুই নুমুৱাই দিব লাগিব।
এতিয়া গরমে গরমে ভাতৰ লগত তিল আৰু মানধনিয়া পাতেৰে ৰন্ধা ৰৌ মাছৰ আঞ্জা পৰিবেশন কৰিব পাৰিব। তিলৰ লগত ৰন্ধা ৰৌ মাছৰ এই আঞ্জাখন খাবলৈ বৰ সোৱাদ হয়। আপোনালোকেও কেতিয়াবা এনেদৰে ৰান্ধি খাই চাবচোন। প্ৰিয় দৰ্শক, আপোনালোকৰ যদি মোৰ এই ৰেচিপিটো ভাল লাগিছে তেনেহ'লে লাইক আৰু কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব। এনেধৰণৰ সুস্বাদু ৰেচিপিৰ ভিডিঅ'লৈ আকৌ আপোনালোকৰ ওচৰলৈ আহি আছোঁ। আজিলৈ আহোঁ, ধন্যবাদ।